तो कल हिमंत विश्व शर्मा सर का एक इंटरव्यू लिया गया था जो कि हमारे असम के सी एम है इनका एक इंटरव्यू लिया गया था दा चैनल पर और उसमें उन्होंने बात किया सेवा बोर्ड और एच ए बोर्ड के क्लास टेन और ट्वेल्व के एग्जाम्स के बारे में तो उन्होंने उस इंटरव्यू में क्या क्या बात किया वो आप लोग सुन लो क्लास से और सेवा एग्जाम आसेकर एग्जाम लै पे कन्फ्यूजन हो पोस्टपोन हमने हो कैंसल होट पोस्टपोन हो सीबीएसई एग्जाम कैंसल करा हल এতিয়া নতুনকৈ এটা ডিচিজন আছে যে পাৰ্টিকুলাৰপোনালোকে কি ল'ব অলপ যদি ডিলেমাটো তেওঁলোকৰ আমাৰ সন্মুখত যিটো ডাইলেমা আছে যে চিবিএছ মেট্ৰিক পৰীক্ষাৰ আগতে ইণ্টাৰনেট ইভালুয়েচনৰ এটা নিয়ম আছে অনলাইন ক্লাছৰ ওপৰত বা অনলাইন ব্যৱস্থাৰ ওপৰত টিচাৰে ইভালুয়েশ্যন কৰিব পাৰে আমাৰ তেনেকুৱা ব্যৱস্থা আগৰ পৰা নাছিলে এতিয়া আমি দুটা তিনিটা কথা চিন্তা কৰি আছোঁ যে যদি পৰীক্ষাটো কেঞ্চেল কৰি দিওঁ ল'ৰা ছোৱালীক আমি ক্লাছ ইলেভেন পাৰ কৰাই দিওঁ তেতিয়াহ'লে কটনত কোনে এডমিশ্যন ল'ব আৰ্যত কোনে এডমিশ্যন ল'ব মাৰ্কশ্বিটটো নাথাকিব নাথাকিলে আকৌ কলেজবিলাকে এণ্ট্ৰেন্স পৰীক্ষা পাতিব লাগিব তাৰ বিপৰীতে এটা ছাজেশ্যন আহিছে যে নহয় মাত্ৰ ক'ভিডৰ পৰিৱেশ ভাল হোৱাৰ লগে লগে দুই তিনি চাৰিখন বা তিনিখনমান পেপাৰৰ খালী পৰীক্ষা লৈ আমি ল'ৰা ছোৱালীক পাছ কৰাই দিব পাৰোঁ তৃতীয়তে যে নহয় অলপ দিন আমি অপেক্ষা কৰোঁ অন্তত জুনৰ পোন্ধৰ তাৰিখলৈকে যদি ক'ভিডৰ পৰিৱেশটো একেবাৰে সাম নাকাটে স্কুলতে কিবা এটা ইণ্টাৰনেল ইভালুচনো আমি কৰিব দিব পাৰোঁ নেকি গতিকে গোটেইখিনি কথা আমাৰ শিক্ষামন্ত্ৰীয়ে শিক শিক্ষাৰ লগত জড়িত ব্যক্তিসকলৰ লগত আলাপ আলোচনা কৰি আছে আৰু তেখেতে দুই এদিনতে সিদ্ধান্তটো গ্ৰহণ কৰিব আৰু মই তেখেতকে অথৰিটি দিছোঁ যে আপুনি সকলোৰে লগত আলোচনা কৰি সিদ্ধান্ত লওক টুৱেলভৰ এক্সামিনেশ্যন ভাৰত চৰকাৰে চি বি এছ ইৰ ক্ষেত্ৰত কি কৰিব তাক আমি চাই আছোঁ কাৰণ আজি মেডিকেলৰ এণ্ট্ৰেন্স যদি কোনোবাই মেডিকেল পঢ়িব খোজে তাক ফিফটি পাৰ্চেণ্ট লাগিবই যদি পৰীক্ষা নহয় সেই ফিফটি পাৰ্চেণ্টটো আমি কিহৰ ওপৰত গন্তি কৰিম জুনত যেতিয়া ভাৰত চৰকাৰে চিবিএছৰ ওপৰত কিবা সিদ্ধান্ত ল'ব তেতিয়া আমি অসমতো কিবা এটা সিদ্ধান্ত আমি ল'ব লাগিব জুনলৈকে মই ভাবোঁ যে পোন্ধৰ জুনলৈকে আমি গোটেই বিষয়টো চাম আৰু তাৰপিছত